উন্নয়ন কার কারণে লাগে যদি আমার ভবিষ্যৎ প্রজন্মর স্বাস্থ্য ভালে না থাকে আমি যদি সুস্বাস্থ্যরে জিয়াই থাকিব নোৱাৰো তেতিয়া কংক্রিটর মহানগরীখনিত আজি এটুপা পানির কারণে মানুহ হাহাকার হয়েছে কোনে আমার যুব প্রজন্ম যদি জিয়াই না থাকে এই ওভারব্রিজের উপরে গাড়ি লৈ যাব কোন অধ্যক্ষগৰাকীক যেতিয়া অধ্যক্ষ দিছিলে তেতিয়া এনেকুৱা লাগিছিলে তেওঁ খুব লার্নেড মানুহ জনা বুজা মানুহ এতিয়া দেখিলোঁ যে তেওঁ পাপেট তেওঁ যে কৈছে গছৰ তললৈ যাব লাগে তেওঁলোকে কৈছে এ চি বন্ধ কৰি দিব লাগে তেওঁ এ চি ৰুমত থাকি এতিয়াও তেওঁ কথাটো কওঁতে কুটটো পিনি আছে তেতিয়ালৈকে কেৱল জানো অভাৰব্ৰিজ দি পেলাই বিল্ডিং দি পেলাই জানো আমি জীয়াই থাকিব পাৰিম আমি উন্নয়ন কাৰ কাৰণে কৰিছোঁ ভৱিষ্যত প্ৰজন্মৰ কাৰণে কৰিছোঁ যদি ভৱিষ্যত প্ৰজন্মৰে উন্নয়ন নহয় ভৱিষ্যত প্ৰজন্মৰে যদি স্বাস্থ্য ভালে নাথাকে তেতিয়ালৈ এই কংক্ৰিটৰ অভাৰব্ৰিজবিলাকৰ দি পেলাই জানো আমি জীয়াই থাকিব পাৰিম অধ্যক্ষগৰাকীক যেতিয়া অধ্যক্ষ দিছিলে তেতিয়া এনেকুৱা লাগিছিলে তেওঁ খুব লার্নেড মানুহ জনা বুজা মানুহ এতিয়া দেখিলোঁ যে তেওঁ পাপেট আৰু পাপেট হওঁতে হওঁতে কেতিয়া কি কথা ক'ব তেওঁ সেই কথাটো মানে পাহৰি গৈছে তেওঁ যে কৈছে গছৰ তললৈ যাব লাগে তেওঁলোকে কৈছে এ চি বন্ধ কৰি দিব লাগে তেওঁ এ চি ৰুমত থাকি এতিয়াও তেওঁ কথাটো কওঁতে কুটটো পিন্ধি আছে আচলতে তেওঁৰ কথা ক'ব গ'লে তেওঁ নিজে এসময়ত জংঘলত আছিলে তো তেওঁ মানে এতিয়া জংঘলতে থাকা বুলি ভাবিছে প্ৰকৃতি যিটো অত্যাচাৰ চলিছে আচলতে চৰকাৰৰ পিনৰ পৰা বেছি অত্যাচাৰ চলাইছে বুলি ক'বলৈ বিচাৰিছোঁ কাৰণ 25 বছৰীয়া 50 বছৰীয়া গছ আমি গুৱাহাটীত কাটি দিয়া এতিয়া দেখা পাইছোঁ ফ্লাইঅভাৰৰ নামত আজি আপুনি যদি চায় যে জালুকবাৰীৰ পৰা খানাপাৰালৈকে 4-lane হাইৱেটো 6-lane কৰাৰ নামত আপোনাৰ প্ৰায় 7,000ৰ বেছি গছ কটা গ'ল ৰিজাৰ্ভ বেংকৰ পৰা নুনমাটিলৈকে এখন ফ্লাইঅভাৰ বনাব তেতিয়া আমাৰ এই দীঘলী পুখুৰীৰ গছ চানমাৰীৰ গছ নুনমাটি এই গোটেই এই বৃহৎ এলেকাটোৰ গছ তেওঁলোকে মানে কাটি পেলাই খাস্তাং কৰি দিব আজি বিশ্ব পৰিৱেশ দিৱস সমগ্ৰ বিশ্বৰ দৰে আজি অসমতো বিশ্ব পৰিৱেশ দিৱস পালন কৰা হৈছে কিন্তু আমি বৰ্তমান উপস্থিত আছোঁ দীঘলী পুখুৰীৰ পাৰত দীঘলী পুখুৰীৰ পাৰত কিন্তু আজি এক ব্যতিক্ৰমী ধৰণে বিশ্ব পৰিৱেশ দিৱস উদযাপন কৰা দেখিবলৈ পোৱা গৈছে গুৱাহাটীৰ নাগৰিক মঞ্চৰে এই ইতিমধ্যে তেওঁলোকে এক ব্যতিক্ৰমী আচলতে প্ৰকৃতিৰ বাবে আন্দোলন বুলিয়ে ক'ব লাগিব এই আন্দোলন সাব্যস্ত কৰিছে য'ত গুৱাহাটী মহানগৰীৰ ভালেসংখ্যক গণ্য মান্য লোক আহি ইয়াত উপস্থিত হৈছে আৰু তেওঁলোকে নিজৰ প্ৰতিক্ৰিয়া প্ৰকাশ কৰিছে ভিডিঅ' জাৰ্নেলিষ্ট পাৰ্থপ্ৰতিম বৰলৈ সহযোগত মই আপোনালোকক দেখুৱাম সামগ্ৰিক দৃশ্যাৱলী এইটো এটা খুব সুন্দৰ পদক্ষেপ লৈছে চিটিজেনছ ফৰাম ফৰ গ্ৰীণ গুৱাহাটী তেওঁলোকে কৰিছে আচলতে গুৱাহাটীত যেতিয়া ৰাজধানী অনা নিয়নাৰ যেতিয়া কথা ওলাইছিল ৰাজধানীৰ স্থান নিৰ্ণয় তেতিয়া গল্পকাৰ সৌৰভ কুমাৰ চলিহাক মাতিছিল আৰু তেওঁ দুটা শাৰীৰ এটা মন্তব্য দিছিল তেওঁৰ মন্তব্যটো আছিল যে গুৱাহাটী এখন ধুনীয়া ঠাই ধুনীয়া বস্তু নষ্ট কৰিব নাপায় সেই গুৱাহাটীখন সঁচাকৈ আজি নষ্ট হৈ পৰিছে আৰু বিশেষকৈ এই যে গছ গছনিবোৰ কাটিছে নিৰ্মাণৰ নামত সেইটো ভয়ংকৰ অৱস্থা কৰিছে যে আমাক বিকাশ লাগিব কিন্তু সেই বিকাশ বহনক্ষম হ'ব লাগিব গতিকে এই মঞ্চৰ পৰাই আচলতে মই আমাৰ অভিভাৱকস্বৰূপ চৰকাৰখনক জনাব বিচাৰোঁ যে যিবোৰ ব্যৱস্থা অন্য মহানগৰত লৈছে ভাৰতৰ বেংগালুৰুত লৈছে কলকাতাত লৈছে তাত তেনেকুৱা নিৰ্মাণ কাৰ্যবিলাকত বিকল্প চিন্তা কৰিহে আচলতে নিৰ্মাণ কৰে কিন্তু আমাৰ ইয়াত একেবাৰে বিকল্প চিন্তা কৰা নহয় যথে মধে গছ গছনি কাটি তহিলং কৰিছে গতিকে এনেকুৱা কামবিলাকত আচলতে নাগৰিকৰো মতামত লোৱা উচিত যিটো অন্যান্য মহানগৰবিলাকত কৰিছে মই এটা কথা বুজি পোৱা নাই যে বিশ্ব পৰিৱেশ দিৱস 5 জুন আমি 5 জুনত গছপুলি এটা হাতত লোৱা মানে পৰিৱেশ ৰক্ষা কৰাটো নুবুজায় প্ৰকৃতিয়ে আমাক চব দিছে বায়ু পানীৰ পৰা ফল ফুল খোৱা প্ৰত্যেকটো বস্তু প্ৰকৃতিয়ে দিছে জীৱশ্ৰেষ্ঠ বুলি কওঁ আমি মানৱ সমাজক জীৱশ্ৰেষ্ঠ বুলি কওঁ কিন্তু আমি এফালৰ পৰা প্ৰকৃতি ধ্বংস কৰি গৈছোঁ উন্নয়ন কাৰ কাৰণে লাগে যদি আমাৰ ভৱিষ্যত প্ৰজন্মৰ স্বাস্থ্য ভালে নাথাকে আমি যদি সুস্বাস্থ্যৰে জীয়াই থাকিব নোৱাৰোঁ তেতিয়া কংক্ৰিটৰ মহানগৰীখনিত আজি এটুপা পানীৰ কাৰণে মানুহ হাহাকাৰ হৈছে এইমাত্ৰ মই এখন ৰেষ্টুৰেণ্টত হাত ধুব যাওঁতে কৈছে বাইদেউ 3 দিন ধৰি ইয়াত পানী নাই যদি পানী নাথাকে বায়ু যদি প্ৰদূষিত পৰা আমি আঁতৰি আহিব নোৱাৰোঁ তেতিয়ালৈ কেৱল জানো অভাৰব্ৰিজ দি পেলাই বিল্ডিং দি পেলাই জানো আমি জীয়াই থাকিব পাৰিম আমি উন্নয়ন কাৰ কাৰণে কৰিছোঁ ভৱিষ্যত প্ৰজন্মৰ কাৰণে কৰিছোঁ যদি ভৱিষ্যত প্ৰজন্মৰে উন্নয়ন নহয় ভৱিষ্যত প্ৰজন্মৰে যদি স্বাস্থ্য ভালে নাথাকে তেতিয়ালৈ এই কংক্ৰিটৰ অভাৰব্ৰিজবিলাকৰ দি পেলাই জানো আমি জীয়াই থাকিব পাৰিম সেইকাৰণে মাননীয় মুখ্যমন্ত্ৰীজনক কৈছোঁ যে 4খন অভাৰব্ৰিজ নহ'লেও আমি জীয়াই থাকিব পাৰিম কিন্তু এই প্ৰকৃতিৰ গছ গছনিবিলাক পাহাৰবিলাক কাটি পংকে যিটো ধ্বংসস্তূপত পৰিণত কৰিছে আমি জানো জীয়াই নাথাকিলে অভাৰব্ৰিজৰ ওপৰতে গাড়ী চলাব কোনে আমাৰ যুৱ প্ৰজন্ম যদি জীয়াই নাথাকে এই অভাৰব্ৰিজৰ ওপৰতে গাড়ী লৈ যাব কোন সেইকাৰণে কৈছোঁ আমি জীয়াই থাকিবৰ কাৰণে প্ৰকৃতি থাকিব লাগিব আমি মানৱ ইমান উন্নয়নৰ নামত নিষ্ঠুৰ হৈ গৈছোঁ এজোপা গছ কাটিবৰ কাৰণে এইটো তেওঁলোকে 1 মিনিট সময় কুণ্ঠাবোধ নকৰে কিন্তু সেই গছজোপাই যে কিমান অক্সিজেন দিয়ে
আমাক যে সকাহ দি আছে এই কথাটো ভাবিবলৈ মানুহৰ সময় নাইকিয়া হৈছে। সেইকাৰণে কৈছোঁ ভাবক, কেৱল 5 জুনৰ দিনাখনেই এই আমি মানত শৃংখল কৰি পেলাই আক্ষৰিকভাৱে প্ৰতিবাদ কৰিলে নহ'ব। সকলোৱে সঁচা অৰ্থত চৰকাৰখনেও প্ৰকৃতিৰ ক্ষেত্ৰত আগবাঢ়ি যাব লাগিব, তাকে কামনা কৰিছোঁ যে প্ৰকৃতি থাকিলেহে আমি জীয়াই থাকিম। বাইদেউ, আমি শেহতীয়াকৈ এটা মন্তব্য দেখিবলৈ পালোঁ, অসম বিধানসভাৰ সন্মানীয় অধ্যক্ষগৰাকীয়ে এটা মন্তব্য কৰিলে, আপুনি নিশ্চয় অৱগত মন্তব্যটোৰ বিষয়ে। এতিয়া আমি এনেকৈ ভাবি ল'ব পাৰোঁ নেকি, আপোনালোকৰ গছৰ তললৈ আহিছে অসম বিধানসভাৰ অধ্যক্ষগৰাকীৰ কথা শুনিয়ে গছ তললৈ আহিছে নেকি? অধ্যক্ষগৰাকীক যেতিয়া অধ্যক্ষ দিছিলে তেতিয়া এনেকুৱা লাগিছিলে তেওঁ খুব লাৰ্নেড মানুহ, জনা বুজা মানুহ। এতিয়া দেখিলোঁ যে তেওঁ পাপেট, আৰু পাপেট হওঁতে হওঁতে কেতিয়া কি কথা ক'ব তেওঁ সেই কথাটো মানে পাহৰি গৈছে। তেওঁ যে কৈছে গছৰ তললৈ যাব লাগে, তেওঁলোকে কৈছে এ চি বন্ধ কৰি দিব লাগে, তেওঁ এ চি ৰুমত থাকি এতিয়াও তেওঁ কথাটো কওঁতে কোটটো পিন্ধি আছে, কাৰণ তেওঁ এ চিত আছে। গতিকে তেওঁ সেই কোটটো খুলি আমাৰ লগতে আহকচোন গছৰ তলত দুঘণ্টা বহাৰ যদি তেওঁ ক্ষমতা আছে তেতিয়া তেওঁ কথাটো ক'ম। এইবিলাক বাতুলামি, এওঁলোকে মানুহক তুচ্ছতাচ্ছিল্য কৰিছে, কিন্তু এটা কথা পাহৰি গৈছে, ইতিহাস ৰিপিট হয়। গতিকে এওঁলোকে মানুহক যিটো তুচ্ছতাচ্ছিল্য কৰাৰ যিটো আৰম্ভ কৰিছে, এওঁলোকক মানুহে এদিন ৰাম খেদা দিব। গতিকে এনেকুৱা অবাস্তৱ, নৈতিকতাহীন, দায়িত্ববোধ নথকা কথা কোৱাৰ কাৰণে অধ্যক্ষজনৰ প্ৰতি গৰিহণা দিয়া নাই, পুতৌ লাগিছে যে এই বেলেগৰ কথাত চলোতে চলোতে নিজৰ মানসিক ভাৰসাম্য আৰু সন্তুলন মানে হেৰুৱাই পেলাইছে। গতিকে তেওঁ অলপ নিজক মানে সন্তুলন কৰাটো ভাল। যিহেতু বাইদেউ ৰাস্তা ৰাষ্ট্ৰীয় ঘাইপথ সম্প্ৰসাৰণৰ নামতো বহুত গছ কটা হৈছে, কিন্তু বাহিৰৰ কিছু ৰাজ্যতো দেখা যায় এতিয়া ধৰি লওক পদপথৰ ওপৰতেই গছ থাকে, গছ নকটাকৈ ৰাস্তা মানে নিৰ্মাণ কাৰ্য কৰিব পাৰি, সেইটো এনেকুৱা নহ'ব, মানে ৰকেট ছায়েন্স নহয়। মানে অসমত কিয় নোৱাৰে? চাওক, ইয়াতে হৈছে যে এনকাউণ্টাৰ বুলডোজাৰ, এজন ল'ৰাক আপোনাৰ দুখ এটাৰ কাৰণে যেতিয়া এনকাউণ্টাৰ কৰি দিব, মানুহ এজন যেতিয়া মাৰি দিবৰ কাৰণে এটা নিয়ম বনাইছে, তেতিয়াহ'লে গছটো মাৰি দিবৰ কাৰণেতো তেওঁলোকে চিন্তা নকৰে, কাৰণ মানুহজনে চিঞৰি আয়ো পায়ো বুলি মাৰোঁতেও এনকাউণ্টাৰ কৰি দিয়া পলিচি এটা লৈছে, গছটোৱেতো চিঞৰিব নোৱাৰে। গতিকে এওঁলোকৰ গোটেই পলিচিটোৱে হৈছে মানে অতৃপ্ত আত্মা বুলি এটা আমি সৰুতে পঢ়িছিলোঁ যে অতৃপ্ত আত্মা, এওঁলোকে মানে নিজৰ চেফ থাকিলে, আপোনাৰ ঘৰত যদি জুই লগা নাই কাষত জুই লাগিলেও এইখন চৰকাৰ কনচাৰ্ণ নহয়। গতিকে এওঁলোকৰ পলিচিটোৱে হৈছে বৰ চৈৰাতান্ত্ৰিক, স্বেচ্ছাচাৰী। গতিকে এওঁলোকে ভাবিছে যে অকল টকা খাই জীয়াই থাকিব, এওঁলোকটোতো অমৰ নহয়। গতিকে আমি এইকাৰণেই কৈছোঁ প্ৰকৃতিক বচাওক, গোটেই কথাবিলাক অকণমান সূক্ষ্মভাৱে চিন্তা কৰক, নহ'লে টকা পইচা থকাৰ পিছতো এওঁলোকেও এদিন আঁতৰতে এওঁলোকৰ ভৱিষ্যত প্ৰজন্মত নাইকিয়া হৈ যাব। বৰ্তমান আমি উপস্থিত আছোঁ বিশিষ্ট কবি নীলিম কুমাৰৰ সৈতে। ছাৰ, আপোনাক নৰ্থ ইষ্টলৈ স্বাগতম জনাইছোঁ। আজি বিশ্ব পৰিৱেশ দিৱস, সমগ্ৰ পৃথিৱীৰ দৰে আজি আমাৰ অসমতো গুৱাহাটীতো বিশ্ব পৰিৱেশ দিৱস পালন কৰা হৈছে, কিন্তু এই উদযাপন কিছু পৃথক, কিছু ব্যতিক্ৰম। উন্নয়ন সকলোকে লাগে নিশ্চিতভাৱে, কিন্তু উন্নয়নৰ নামত যদি প্ৰকৃতি তাৰ ভাৰসাম্যটো হেৰাই যায়, ই কেনেধৰণৰ প্ৰভাৱ পেলাব, আপুনি কি কয়? উন্নতিটো যদি আমাৰ গছ কাটি যদি উন্নতি হয়, সেইটো এটা হ'ব নোৱাৰে কথা, কাৰণ গছ কটাটো এক ধৰণৰ অসভ্যামী, গছ কটাটোৱে সভ্যতাৰ বিৰোধী। গতিকে আমি গছ কাটি পেলাই সভ্যতাক ধ্বংস কৰাহে হয়। গতিকে আৰু গছত আমাৰ অধিকাৰ নাই, আচলতে মানুহৰ অধিকাৰ নাই, গছত চৰাইৰো অধিকাৰ। আমি চৰাইটো খুদি নাকাটো, বতাহক খুদি আমি নাকাটো, আমি কেৱল আমাৰ মানুহৰ প্ৰয়োজনত আমি গছ কাটিম নেকি? গছবোৰৰ চৰাইবোৰৰ প্ৰয়োজন নাই নেকি? চৰাইবোৰৰো অধিকাৰ আছে। গতিকে এই কথাবোৰ আমি ভাবিব লাগে। আমি যদি মানুহ হ'লে সংবেদনশীল হ'ব লাগে, মানুহ হ'লে সভ্য হ'লে, সভ্যটো কিহৰ ওপৰত? জ্ঞানৰ ওপৰত। জ্ঞান যদিহে হয় তেতিয়াহে সভ্য হ'ব পাৰে। গতিকে আমাৰ কি সেইখিনি জ্ঞানো নাই নেকি যে আমি চৰাই থাকিব দিব নালাগিব? গছ কটা মানে প্ৰকৃতি শুষ্ক হৈ যোৱা, প্ৰস্তুতি শুকান হৈ যোৱা, আমি সেই কথাটো বুজিব নালাগে। বতাহ শুকান হৈ যোৱা, মানুহৰ কেৱল আজিৰ প্ৰয়োজনত আমি ভৱিষ্যতৰ প্ৰয়োজনবোৰ ধ্বংস কৰিম নেকি? কেৱল আজিৰ আমাৰ সুবিধাৰ কাৰণে আমি ভৱিষ্যতৰ প্ৰয়োজনবিলাক ধ্বংস কৰিম নেকি? ভৱিষ্যতৰ এখন মৰুভূমি হৈ যাব, গতিকে পৃথিৱী মৰুভূমি হৈ যাব। এনেকৈ যদি আমি গছ কাটোঁ, গছ কটাৰ লগে লগে পানীও ধ্বংস হৈ যাব, লাহে লাহে চব ধ্বংস হৈ যাব। হৈছে, আপুনি অনুভৱ কৰিছে, গছ যিমানে কাটিছে, আমাৰ ইয়াত যিমানে ফ্লাইঅভাৰ হৈছে, লাহে লাহে আমি কিমান গৰমত, গোটেই অগ্নিবিন্দ হৈ উঠিছে গুৱাহাটীখন, লাহে লাহে আমি কিমান গৰমত জীৱন কটাব লগা হৈছে। আৰু সাধাৰণ মানুহখিনি, যিখিনি ধনী মানুহ, তেওঁলোকৰ শীততাপ নিয়ন্ত্ৰিত ঘৰত থাকিব, কিন্তু সাধাৰণ মানুহখিনি, সাধাৰণ মানুহ এখন ফেন কিনিবলৈও তেওঁলোকৰ এই নাই, সামৰ্থ্য নাই, তেওঁলোকে ক'ত থাকিব? তেওঁলোকে কি যাই থাকিব নালাগিব নেকি? আমি সেই মানুহখিনিবোৰৰ কথা শুনিছোঁ নেকি? আমি গোটেই গুৱাহাটীখনটো আমি যদি গোটেই গুৱাহাটীখন আমাৰ যদি ইমান আমাৰ সামৰ্থ্য থাকিলেহেঁতেন গোটেই গুৱাহাটীখন নগৰখন আমি শীততাপ নিয়ন্ত্ৰিত কৰি পেলাইছোঁ। সেই যদি আমি গোটেই গুৱাহাটীখন আমি শীততাপ নিয়ন্ত্ৰিত কৰিব পাৰিলোহেঁতেন, তেতিয়াহ'লে গুৱাহাটীত গছ কটাৰ অধিকাৰ থাকিলেহেঁতেন। কিন্তু আমি সেইটো যিহেতু কৰিব নোৱাৰোঁ, গতিকে এই কথাবোৰ অলপ চিন্তা কৰিব লাগে। আমি সাধাৰণ মানুহৰ চিন্তা কৰিব লাগে, কথা ভাবিব লাগে, আৰু ভৱিষ্যতৰ প্ৰজন্মৰ কথা আমি ভাবিব লাগিব। আচলতে তেওঁৰ কথা ক'ব গ'লে, তেওঁ নিজে এসময়ত জংঘলত আছিলে,
তো মানে এটা জঙ্গলতে থাকা বলে ভাবিছে এনে ধরনের পুলঙ্গা মন্তব্য একচুয়ালি যেটা মানে আমি মন্ত্রী এমএলএ বলে কোক মানে কি হয় আমার রিপ্রেজেন্টেটিভ হয় আমি ভোট দিয়ে পেলায় আমার রিপ্রেজেন্টেটিভ করে পেলায় আমি পঠাও মুখরপা এনেকা যেটা কথা শুনা হয় নয় আমার নিজের উপর ডাউট হয়ে যায় যে আমি কাক ভোট দিয়ে পেলায় পঠালো আমার রিপ্রেজেন্টেটিভ নে আজি আমি বাধ্য হয়েছো আহি পেলায় উলাব কারণে এই প্রচন্ড গরমত আমি এইটো কারণে উলাই আহিছো কারণ আমি যদি উলাই নাহো তেনেহলে এই যে প্রকৃতি যেটো অত্যাচার চলিছে আসলতে সরকারের পিনৰ পৰা বেছি অত্যাচার চলাইছে বুলি কবলে বিচাৰিছো কারণ 25 বছরিয়া 50 বছরিয়া গছ আমি গুৱাহাটীত কাটি দিয়া এতিয়া দেখা পাইছো ফ্লাইওভারের নামত হয় ডেভেলপমেন্ট লাগে কিন্তু এনেকুৱা এটা টেকনিকেও তো কাটিব পারে মানে ফ্লাইওভারখন নির্মাণ করব পারে যে গছখিনি নাকাটা করে পেলায় কেনেকে নির্মাণ করব পারে হেনুকাও তো একটা টেকনিক উলাব পারে তেনেকুৱা টেকনিক নিশ্চয় আছে কিন্তু সরকারে তাকে নকৰি পেলায় কেবল মাত্র কমিশনার ধান্দা তেও এই ফ্লাইওভার সমূহ বনাইছে ফ্লাইওভারে আমাক হয় ডেভেলপমেন্ট করব আমার শহরখন ধুনিয়া করে তুলব কিন্তু প্রকৃতি নোহা করে আমি জানো বাঁচি থাকি পাৰিম গছ এজোপা এজোপা গছে কিমান টন অক্সিজেন দিয়ে এই কথা আমি সকলোৱে জানো এজোপা গছ কাটি দিলে কিমান লোকসান হয় কিমান অক্সিজেনের অভাব হয় সেই কথা আমি ইতিমধ্যে গম পাব গম পাইছোঁ কারণ গুৱাহাটীত এই জুন মে মাহত কেতিয়া 46-47 ফিল লাইক এতিয়া 47 হয়ে আছে মই বর্তমান চাইছিল ফিল লাইক 47 কেতিয়াও যোৱা নাই আগতে ইউপি বিহারত শুনিছিল যে 46-47 হয়েছে দিল্লির পর যেটা ঘুরি আইসিল দিল্লি আমাক কৈছিলে যে তোমালোক নর্থ ইস্টত থাকা ইমান ভাল পরিবেশ এটা থাকা তোমালোক লাকি হয় কিন্তু এতিয়া দিল্লিত আমার অসমতকৈ কম টেম্পারেচার আছে এই কথাটো এটা ভাবিবলৈ হৈছে সেইবাবে আমি উলাই আইছো কারণ এই প্রকৃতিটো কেবল আমার নহয় আহি থাকা প্রজন্মরও হয় আমি বসাব লাগিব আমার নিজের কারণে আমি বসাব লাগিব আর আহি থাকা প্রজন্মর কারণে আমি বসাই যাব লাগিব আর সরকারক অনুরোধ করে করে ভাগরি গেছো কারণ বিভিন্নজনে প্রতিবাদ করেছে স্মারকপত্র দিছে অনুরোধ করেছে যাতে গছ কিছুবা নাকাতে কিন্তু কোনো শুনার কোনো ধৈর্য নাই কমিশনের কারণে কেবল মাত্র ফ্লাইওভার বনায় আছে সময়ত যে আমার উন্নয়নের সরকারের পৃষ্ঠপোষকতা যে উন্নয়নের কার্যসূচী চলি আছে তাত ব্যাপক রূপত পরিবেশের উপর অত্যাচার করা হয়েছে আর তার পরিমাত্রা গুৱাহাটী মহানগর আটাইতক বেশি হয়েছে আর তার পরিণাম আজি আমি ভুগিবল বাধ্য হয়েছ আজি আপনি যদি চায় যে জালুকবাড়ির খানাপাড়ালেকে ফোর লেন হাইওয়েটো সিক্স লেন করার নামত আপনার প্রায় 7000-এর বেশি গছ কটা গল এটা ফ্লাইওভারের নামত জোরত তিনিআলিত ফ্লাইওভার নামত বহুত গছ পুরনি পুরনি গছ কাটি দিলে এতিয়া তেওঁলোকে কৈছে যে সিদিনা কেবিনেটত পাস হয়েছে যে তেওঁলোকে রিজার্ভ ব্যাঙ্কের নুনমাটিলৈকে এখন ফ্লাইওভার বনাব তেতিয়া আমার এই দীঘলী পুখুরীর গছ সানমারির গছ নুনমাটি এই গোটে এই বৃহৎ এলাকাটোর গছ মানে কাটি পেলে খাস্তাং করে দিব ইয়াতে আপনার ফ্লাইওভারের নামত কমিশনের অঙ্ক জড়িত হয়ে থাকে আর এই কমিশনের অঙ্কত সকলোয় ভরি দিয়তে ইয়াত একদম রাজ্য প্রশাসনীয় একেবারে মুরব্বীর পৰা একেবারে জড়িত করে পেলায় ঠিকাদারালৈকে এই মানুষকল জড়িত হয়ে পেলায় সাধারণ মানুষের কথা নাভাবি প্রকৃতিক এনেকুৱা অত্যাচার করে আর তার ফল ভোগ কৰিবলগা হয় সাধারণ মানুষে গতিকে আজি আমি এই কার্যসূচীর জড়িয়ে বিশ্ব পরিবেশ দিবসের দিনা এটাই কথা কৈছো যে তথাকথিত স্লোগান উন্নয়নেরপরা গুৱাহাটীর পরিবেশ রক্ষা করব লাগে আর যদি ভবিষ্যতে এই যে ফ্লাইওভারখন এই প্রস্তাবিত ফ্লাইওভারখন রিজার্ভ ব্যাঙ্কেরপর আপনার নুনমাটিলৈকে এই যদি ফ্লাইওভারখন বনোৱাৰ নামত গছ গছনি কাটিম বলে ভাবিছে তেনেহলে আমি রাইজে তাক বাধা দিম আর আমি আজি এই কার্যসূচীর পিছত পরবর্তী পর্যায়ত অহা 7 দিনের ভিতর আমি উপায়ুক্ত মহোদয় এখন স্মারকপত্র প্রদান করিম যাতে ফ্লাইওভার নির্মাণের নামত হোক উন্নয়নের নামত হোক রাস্তা বহল করার নামত হোক গছ গছনি আর নাকাটে।